Hey, welcome back to my channel, guys. Just video বনাইছো so বেছি কথা কৈ নাথাকো ইয়াত আজি ডেট সেট কৰি দিছো আজি 13 মাৰ্চ এণ্ড আজি হাফলং যাম তাই ৰাস্তাৰ কথা পাতি আছো বাকি ইয়াত দেৰি কৰি নাথাকো জল্দি তাত পাওঁ কি নাম আছিলে কি ধাবা আছিলে যিতে চিনি পায় তাত হাফলঙৰ পৰা মানুহ এটা এণ্ড লগৰ আহি আছে আমাক নিবৰ কাৰণে তো জল্দি তাত পাওঁগৈ তাৰপিছত বাকী কথা তাত ভালকৈ কথা পাতিছোঁ বাকী তাত পোৱাৰ পিছত কথা পাতিছোঁ ভালকৈ কথা কোৱা খেলি মেলি হৈ গৈছে মোক কেতিয়াবা চ' লাইক গাইজ না আমি খুচি ধাবাৰ পৰা ওলালোঁ তো লগ পাই ভাল লাগিল বহুত এতিয়া চব আমাৰ লগত যাব মানে আমি চব হাফলঙৰ হয় ইয়াৰ পৰা নিব আহিছিলে তো এতিয়া চব হাফলং যাম এতিয়া আমি এণ্ড তাত কেইদিন বা হয় দেখা যাব চব গম পাই থাকিবা কেইদিন হয় কি হয় তো যাওঁ এতিয়া এণ্ড বঢ়িয়া ৰাস্তা বঢ়িয়া বহুতখিনি আছোঁ কমেও 10খনমান বাইক আছে বেছি আছে মই চাই দিম কিমানখন আছে কালি দুজন আহি আছিলোঁ আজি বহুত যাম লগত ভাল লাগিব Man, কি চালিয়া ৰুড না শ্বিলঙত শ্বিলঙে পাত্তাই নাপায় শ্বিলঙতে নন ষ্টপ টপ স্পীডত কওঁ না বঢ়িয়া এণ্ড বঢ়িয়া চিনেৰী বহুত দিনৰ মজা লাগিছে এনেকুৱা ৰাস্তাত আহি পিনি মজা আজি মজা লাগিছে কালি প্ৰথমতে ভাল লগা নাছিলে যেতিয়া এছ টাৰ্ণিং নে কি টাৰ্ণিং পালোঁ লামডিং পোৱাৰ আগত তেতিয়া বম চাল লাগিলে টোপনি ভাগি থাকি গ'ল টোপনি লাগি আছিলে এনেই এণ্ড আজি পূৰা ৰাতিপুৱাৰ পৰা মজা লাগি আছে মানে আজি দিনটো মজা যাব বহুত ধুনীয়া জেগাত আহি পালোঁ আজি বঢ়িয়া অলৰাইট গাইজ টাৰ্নেল পালোঁ যোনটো কাৰণে আহিছিলোঁ টাৰ্নেল চালে ইয়াত চাউণ্ড কি চালে লাগিব Oh man, good. Breathe in the air, the light that surrounds me. If we hold ourselves together, we'll go far. Created a space, in my head it was empty, but I know that I want to be where you are. I was denied, I had spent those years, did not recognize the person that's inside.
গাইছ নাও আমি ইয়াত বহুত মজা কৰিলোঁ বহুত মজা কৰিলোঁ ফ্লাই বাই দিলোঁ টাৰ্নেল এক্সপিৰিয়েঞ্চ ল'লোঁ ফাৰ্ষ্ট টাইম ইমান ডাঙৰ টাৰ্নেল এণ্ড লগৰবোৰ চব ইমান ভাল চব বহুত ভাল লাগিছে আজি ৰাইডটো বহুত ভাল লাগিছে মানে ত' এতিয়া ডাইৰেক্ট হাফলং যাম হাফলং বেছি দূৰ নাই আৰু বাকী ৰাস্তা বহুত ধুনীয়া ৰাস্তা এণ্ড অলপ বেয়া আছে বুলি কৈছে চাওঁ কি হয় কিমান বেয়া এণ্ড মুনুদাৰ এটা হেৰি বহুত ভাল লাগিলে চিষ্টেম ভাল লাগিলে মানে টাৰ্নেলত আমি যেতিয়া ফ্লাই বাই মাৰিছোঁ ন তেতিয়া এজন মানুহ এফালে থৈছে টাৰ্নেল এজন মানুহ ইফালে থৈছে মানে যদি গাড়ী আহি যায় এখন দুখন তেতিয়া মানে গাড়ীখন জাষ্ট ৰখাই দিছে বা আমাক ৰখাই নিদিলেও আমাক কৈ দিছে যে গাড়ী আহিছে ত' যাব নালাগে এনেকৈ মানে বহুত ধুনীয়াকৈ মানে ছেফলি আমি ফ্লাই বাই মাৰিব দিলে আমাক দিলে মোক বাকীটো কোনো মৰা নাই আমি দুটাই এনজয় কৰিছোঁ আমি ফাৰ্ষ্ট টাইম আহিছোঁ ন ত' মজা বহুত ভাল লাগিলে এইটো মানে আমি নিশ্চিন্ত মনে ফ্লাই বাই মাৰি আছোঁ আৰু এতিয়া অলপ বেয়া ৰাস্তা পাম আৰু মানে এতিয়া পাহাৰত উঠিম ন ঠাণ্ডা জেগাত যাম এতিয়া বঢ়িয়াকৈ ত' অলপ বেয়া ৰাস্তাত উঠিম ত' ভাল লাগিব বহুত দিন বেয়া ৰাস্তাত যোৱা নাই ভালেই চোন এনেই বেয়া বুলি ক'লে এগেইন আমি হাইৱেত উঠিলোঁ এতিয়া ৰাস্তা বঢ়িয়া বিন্দাছ গৈ থাকিব লাগে মজা লাগিলে মানে যি টাৰ্নেলত চবচে বঢ়িয়া লাগিলে যেতিয়া এক্সজষ্ট খুলি কিনি বাইক চলাই আছে তাত পুৰা টাৰ্নেলত অ'কে গাইজ আমি হাফলং পাম আৰু বেছি দূৰ নাই 30 মান আছে চাগে মেবি 30 নাই চাগে 25 মান আছে এণ্ড এতিয়া পাহাৰত উঠিম আৰু পাহাৰী ৰাস্তা পুৰা আপত উঠিব লাগিব টাৱাঙৰ লেখীয়া এণ্ড আহি মজা লাগি আছে আজি পুৰা গলি ট্ৰেইনত চবফালে জুম খেতি কৰিবৰ কাৰণে জ্বলাই আছে গছবিলাকে জুম খেতি কৰে বহুত এণ্ড বাকী গৈ কিনি চব ভালকৈ ভিডিঅ' বনাব লাগিব ৰূপম ভাই ভিডিঅ' কল হোৱাটছএপ ভিডিঅ' কল কোন আহিছে সি চাইছে ভিডিঅ' কল কৰিছিলে চব দেখাই দিছোঁ অ'কে গাইজ জাতিংগা পালোঁ জাতিংগা নাম শুনিছে চাগে প্ৰায় চবেই নাম শুনিছে জাতিংগা চৰাই ছুইচাইড পইণ্ট হয় চৰাই মানে আত্মহত্যা কৰে ত' জাতিংগা পাইছোঁ এতিয়া ৱেলকাম টু জাতিংগা দেখিছোঁ ত' জাতিংগাটো চব যাম ইয়াত থাকিম ন 2-1 দিন থাকিম চব ভালকৈ যাম য'ত চাবলগীয়া জেগা আছে ভাল ৰাস্তা বেয়া ৰাস্তা মাজতে দুইটা মিলাই মেলি হাফলং পাই গ'ল হাফলং পালোঁ একদম বহুত ধুনীয়া জেগাত আহি আছোঁ ধুনীয়া ঘৰত আছোঁ আমি তাৰ পৰা মানে ইজত টাইপত চব দেখাইছোঁ ভালকৈ কেনেকুৱা কৰিছোঁ বহুত ধুনীয়া এণ্ড তাৰপিছত ফ্ৰেছ হৈ কিনি যাওঁ কিবা খাই আহোঁগৈ তাৰ বাকী পিছত কথা পাতি আছোঁ ক'ত যাম আজি চাগে নাযাম চাগে ক'তো ভাগৰ লাগিছে কাইলৈ যাম কাইলৈ ক'ৰবাত ফুৰিব লাগিব 2-3 দিনমান থাকিম চাগে কিমান চাওঁ কি হয় চ' যি হয় চব পাই থাকিবা দেখি থাকিবা ত' এতিয়া ফ্ৰেছ হৈ কিনি কিবা খাই আহোঁ Breathe you in like oxygen. Oh, in an otherwise suffocating world, I'm reaching out for arms, I'm drowning in the open-ended love we're making, girl. Exhale the past, inhale a future that lasts. Change my heart, change my mind. For the last time, wanna believe in the life I've led. I don't wanna leave another word unsaid. You know my heart will follow you in tomorrow. In tomorrow. তো মুনুদা তো বহুত ভাল লাগিছে এনেকৈ আহি কিনি আজি বহুত মজাকৈ আহিছোঁ এণ্ড আৰু আছে আমাৰ দাদা हेलो तो यूट्यूब चैनल का नाम है समुद्र फंगला बोल के और हम लोग का ग्रुप भी है हमें बाइकर्स ग्रुप बोल के हम लोग का ग्रुप का नाम स्पीड ब्रदर्स बोल के
ये हम लोग का लीडर है और हम लोग भी ऐसे छोटा मोटा राइड करते रहते हैं। अभी धीरे धीरे बहुत कुछ करने का प्लान है। बहुत अच्छा लगा। हाँ हाँ। I was so sure of our love. I never thought of any reason, a doubt about us. And now I'm right back at the start. Halfway through a bottle, baby, and nothing to know. I thought that I could keep it low. Take it easy, take it slow. We ended up just like before. So take it easy, take it easy. I thought that I could keep it low. Take it easy, take it slow. We ended up just like before. So take it easy. Actually guys, আজি মানে ওলাই যোৱা নহ'ল মানে ভাগৰ লাগিলে মেইন কথা। তো শুই গ'লোঁ, তাৰপিছত ৰাতি 6টামান বাজিলে, এতিয়া 6টামান বাজিছে। তো আমি খানা চানা খাই কিনি বঢ়িয়াকৈ অলপ পাৰ্টি চাৰ্টি কৰি পিনি গম পাইছে ন, পাৰ্টি চাৰ্টি কৰি কিনি ঐ সিজিত কিয় ৰুকো না তহঁতৰ ব্লগ বনা ৰহে আম। তো কি কৈছিলোঁ, তো পাৰ্টি চাৰ্টি কৰি পিনি শুই যাম সোনকালে। কাইলৈ আমি নতুন জেগা যাম, কি নাম কৈছিলে চব কৈ দিম, পাহৰি থাকোঁ ন। মন্দা আছে এনেও চব কৈ দিব চব গোটেইখিনি কথা। তো ডিটেইলছত কাইলৈ ভালকৈ এটা ব্লগ বনাম। पहले पोगले जिमान दिन हो सब मजा मजा ब्लॉग बनाम। तो चीज़ कैसा लगा आज राइड? आज राइड माखन माखन सब कुछ डिटेल्स में बोलो, क्या क्या हुआ आज? आज आज हम लोग निकला एकदम माखन रोड था और कॉर्नरिंग तो मज़ा था, सीरों से भी अच्छा था। और कॉर्नरिंग के साथ साथ ऑफ रोडिंग भी हुआ, एडवेंचर भी हुआ। ऊपर से मेन चीज़ क्या था? टर्नल। टर्नल टर्नल का फ्लाईवे देखना हम लोग, देखा देखा पूरा देखा टर्नल का फ्लाईवे। उसके बाद हमको कैसा घर मिला है ये बोलो। सबसे अच्छा इधर में ये देखो। देख लिया, पूरा देख लिया। हाँ आप लोग देख लिया। खतरनाक। और खाना वाना तो पूरा 5 स्टार एकदम। 5 स्टार, हाँ पूरा 5 स्टार। होटल भी 5 स्टार, खाना भी 5 स्टार, रिसोर्ट जैसा है। हाँ देखा ना, पूरा देखा। पागल हो गया आदमी लोग। और हम लोग का साथ हैं 2 भाई। आपका नाम? मेरा नाम उदित्य बातारी और आपका? और मेरा खरिंगडाव। আমি অল্প অল্প বঙালী বলছি। মই মানে বঙালীটো বুজি পাইছোঁ, মজাকৈ বুজিতো পাইছোঁ, ক'বও পাইছোঁ এতিয়া, আৰু কেইদিনমান থাকিলে পূৰা মজাকৈ ক'ব পাৰিম। চ' গাইজ ভিডিঅ'টো আজি ইমানতে শেষ কৰোঁ, মানে শুই যাওঁ জল্দি শুই যাওঁ। কাইলৈ জল্দি থ'ব নালাগে, তো 10টামান বজাত দিলেও হ'ব, মানে বিন্দাছ যাব লাগে কাইলৈ। মানডে অফিচৰ পৰা আহি কিনে আমি চব ওলাই মেলি যাব লাগে। আমি চিজিত মই ইয়াত থাকিম, আৰু লগত 2জনমান থাকিব পাৰে, থাকিব নাথাকে পিছত গম পাম। চ' গাইজ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। বাই বাই, গুড নাইট। নেক্সট ভিডিঅ'ত ভালকৈ লগ পাম।